আহক চাও শদিয়ার পৰা ধুবুৰীলৈ বিশেষ বিশেষ অঞ্চলৰ বিশেষ বিশেষ খবৰ। পশ্চিম কার্বি আংলঙত ডাইনীৰ সন্দেহত ছটা পৰিয়ালক আক্ৰমণ গাঁওবাসীৰ। বৈঠালাংচুৰ সাতগাঁও লাংফাং কিগাৰ গাঁৱত এই ভয়ংকৰ ঘটনা। গাঁওবাসীৰ আক্ৰমণত গুৰুতৰভাৱে আহত বহুকেইজন লোক। উত্তেজিত ৰাইজে ভাঙি লণ্ডভণ্ড কৰিলে বাসগৃহ। এগৰাকী ধৰ্মীয় ফাদাৰৰ বিৰুদ্ধে অভিযোগ ভুক্তভোগীৰ পৰিয়ালকেইটাত। ডনবাফ স্কুলৰ ফাদাৰ ৰাবেলজী মমিনৰ বিৰুদ্ধে অভিযোগ। ফাদাৰে ছয় পৰিয়ালৰ যুৱতীক ডাইনী বুলি চলাইছিল ভুৱা প্ৰচাৰ। ভেৰগাঁৱৰ ডিমাকুচিত খাদ্যৰ বিষক্ৰিয়া। বনৰীয়া আলু খাই এজন লোকৰ মৃত্যু আৰু অসুস্থ দুজন। নিহত ব্যক্তিজনৰ নাম ফুকচন কচিম। অসুস্থ গোমটি কচিম আৰু পাওকল দেৱক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। আটাৰীঘাট গধূলি বজাৰৰ পৰা ক্ৰয় কৰিছিল আলুকেইটা। মাজুলীত ছুৱাইন ফ্লুক লৈ ৰাইজৰ মাজত আতংক। মহৰিচুক গাঁৱত জাৰি কৰা হৈছে 144 থানা। গাহৰি অস্বাভাৱিকভাৱে মৃত্যুক লৈ পালকৰ মাজত লাগিছে হাহাকাৰ। পৰীক্ষাৰ বাবে গুৱাহাটীলৈ প্ৰেৰণ কৰা হৈছে গাহৰিৰ নমুনা। নমুনাত ধৰা পৰিছে আফ্ৰিকান ছুৱাইন ফ্লু। গাঁওখনৰ 10 কিলোমিটাৰ এলেকাত নিষিদ্ধ কৰিছে গাহৰি মাংসৰ কিনা বেচা। ভেকচিন দিয়াৰ বাবে গাহৰিৰ মৃত্যুৰ অভিযোগ তুলিছে পালকসকলে। দিনজোৰা কাৰ্যসূচীৰে ডিব্ৰুগড়ৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। অসম মাইক্ৰ'ফাইনেন্স উদগনি আৰু সকা অনুষ্ঠানত অংশগ্ৰহণ কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। অনুষ্ঠানত 25,097 গৰাকী মহিলালৈ 44 কোটি টকাৰ চেক বিতৰণ। এই আঁচনিৰ জৰিয়তে উপকৃত হ'ব 24 লাখ মহিলা। অসম গেছ কোম্পানীৰ অনলাইন পৰ্টেল মুকলি কৰাৰ লগতে মুখ্যমন্ত্ৰীয়ে বুজ ল'লে ডিব্ৰুগড় চিকিৎসা মহাবিদ্যালয় কেঞ্চাৰ হস্পিটেলৰ নিৰ্মাণৰ কামো। দুৰ্নীতি নিবাৰকৰ 3 দিনৰ জিম্মালৈ সচিবালয়ৰ দুৰ্নীতিগ্ৰস্ত কৰ্মচাৰী সীমা দেৱী। চতুৰ্থ বৰ্গৰ কৰ্মচাৰী ৰবীন থাপাকো জিম্মাত ল'লে দুৰ্নীতি নিবাৰকে। মঙলবাৰে সচিবালয়ত 4,000 টকাৰ ঘোচ লৈ হাতেলোতে গ্ৰেপ্তাৰ হৈছিল সীমা দেৱী। দৰমহাৰ ফাইলৰ কাম কৰি দিয়া নামত তেওঁ বিচাৰিছিল উপঢৌক। সীমা দেৱীৰ সৈতে মিলি ধন ভাগ কৰিছিল ৰবীন থাপাই। আজি বিশেষ আদালতত হাজিৰ কৰোৱা হৈছিল 2 দুৰ্নীতিগ্ৰস্ত সচিবালয়ৰ কৰ্মচাৰী। দণ্ডাধিক পৰ্যায়ৰ তদন্ত চলি থকাৰ সময়তে জেৰাৰ সন্মুখীন হ'ল মডাৰ্ণ ইংলিছ স্কুলৰ অধ্যক্ষা জোনালী দাস। জিঞ্জিৰিৰ আত্মহত্যাৰ পাছতেই অধ্যক্ষাগৰাকীৰ বিৰুদ্ধে উত্থাপন হৈছিল গুৰুতৰ অভিযোগ। ঘটনা সংঘটিত হোৱাৰ পাছতেই আত্মগোপন কৰিয়েই অন্তৱৰ্তীকালীন জামিন লৈছিল জোনালী দাসে। আজি উপায়ুক্তৰ কাৰ্যালয়ত গোপনে উপস্থিত হৈছিল অধ্যক্ষা জোনালী দাস। স্কুলৰ ছাত্ৰী জিঞ্জিৰিৰ আত্মহত্যাৰ ঘটনাক লৈ 3 ঘণ্টা ধৰি জেৰা চলালে দণ্ডাধিক ৰিমজিম কোঁৱৰে। বাৰে বাৰে দল তাকে হলঠেকত পেলাইছে পৰেশ কংগ্ৰেছক। ইজনৰ পাছত সিজনকৈ কংগ্ৰেছ বিধায়ক তথা নেতাৰ বিজেপি গমনে অস্বস্তিত পেলাইছে কংগ্ৰেছৰ নেতৃত্ব। বিজেপিৰ প্ৰশংসাত মুখৰ আৰু দুদলীয়া স্থিতিত থকা নেতা বিধায়কক সকিনী প্ৰদান কৰিলে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন বৰাই। এতিয়াৰে পৰা 2 নাৱত 2 ভৰি দিব নোৱাৰিব কংগ্ৰেছৰ বিধায়কে। এখন নাওঁতেই আছে বুলি দিব লাগিব প্ৰমাণ। দল এৰি যাব খোজাসকলক স্পষ্ট বাৰ্তা দিলে সভাপতি ভূপেন বৰাই। বৰপেটা চিকিৎসা মহাবিদ্যালয়ৰ সন্মুখত প্ৰশাসনৰ উচ্ছেদ অভিযান। ভাঙি পেলোৱা হ'ল ৰাজপথৰ কাষৰ অবৈধ দোকান। দীৰ্ঘদিন ধৰি অবৈধভাৱে গঢ়ি তুলিছিল দোকান পোহাৰ। ৰাজচক্ৰ বিষয়া পাঞ্জল বৰুৱাৰ নেতৃত্বত চলিছিল উচ্ছেদ অভিযান। হাতীগাঁৱৰ নট বোমাত ব্লেকমেইলিঙৰ ঘটনা। ধুবুৰীৰ এজন যুৱকক আবদ্ধ কৰি ধন দাবী দুৰ্বৃত্তৰ। 5 ঘণ্টা ৰুমত আবদ্ধ কৰি মাৰপিট জিৰাৰুল ৰহমানক। স্থানীয় ৰাইজ আৰু আৰক্ষীৰ সহযোগত উদ্ধাৰ কৰা হয় ৰহমানক। আটক কৰে শ্বাহত আলী নামৰ এজন দুৰ্বৃত্তক। ঘটনা সন্দৰ্ভত হাতীগাঁও আৰক্ষীৰ তদন্ত আৰম্ভ কৰিছে। আলফাৰ সৈতে আলোচনা সন্দৰ্ভত যোগাযোগ নাই কেন্দ্ৰৰ। নতুন মধ্যস্থতাকাৰী নিযুক্তি কৰা নাই কেন্দ্ৰীয় চৰকাৰে। 2020 চনৰ পৰাই কেন্দ্ৰই যোগাযোগ কৰা নাই আলফাৰ সৈতে। আলফাৰ সৈতে আলোচনা সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ বক্তব্য আদৰণীয়। এই মন্তব্য প্ৰকাশ কৰিছে আলফাৰ সাধাৰণ সম্পাদক অনুপ চেতিয়াই। সমগ্ৰ বিষয়টো মুখ্যমন্ত্ৰীৰ হস্তক্ষেপত গুৰুত্ব পাওঁ বুলি আশা প্ৰকাশ কৰিলে অনুপ চেতিয়াই। ৰঙিয়া থানাৰ সন্মুখত চাঞ্চল্যকৰ ঘটনা। আৰক্ষীয়ে জব্দ কৰা সুৰাভৰ্তি বাহন জ্বলালে দুৰ্বৃত্তই। থানাৰ সন্মুখতেই জ্বলিল সুৰাভৰ্তি ট্ৰাক। প্ৰায় 200 কাৰ্টন অৰুণাচলী সুৰা ভস্মীভূত। RJ23GA2141 নম্বৰত তাক জব্দ কৰিছিল আৰক্ষীয়ে। লখিমপুৰৰ হাড়মতিত উৎখাত নাৰীদহৰ বেহা। হোটেল ৰেহানাত চলি আছিল নাৰীদহৰ বেহা। হোটেলৰ পৰা আটক 3 মহিলাসহ 3 পুৰুষ। বহুদিনৰ পৰা চলি আছিল এই অবৈধ বেহা। হাড়মতি আঞ্চলিক ছাত্ৰ সন্থা অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ নেতৃত্বত এই উৎখাত। নাৰীদহ ব্যৱসায়ে উৎখাত সহযোগ অনুসূচিত জাতি ছাত্ৰ সন্থায়ো সহযোগিতা আগবঢ়ালে। পৰীক্ষাৰ ফলাফল ঘোষণা। সৰ্বভাৰতীয় পৰ্যায়ৰ পৰীক্ষাত অসমৰ পৰীক্ষাৰ্থীৰ সফলতা। 2গৰাকী অসমৰ শিক্ষাৰ্থীয়ে লাভ কৰিলে স্থান। পাঠশালাৰ যুৱক ৰাতুল ৰয়ে লাভ কৰিলে UPSCত 177 নম্বৰ স্থান।
Tespur Neha Porai Lab Koile Bound on Borsan Gulakator Morongit Pipo Hatimanuhor Hongkat, Duetar Ekoisor Hatimanuhor Hongkator Gulakator Sudan Lukor Meet to Kodise Gulakator Duetar Bison or Pasta Dinote Meet to Sarizon Lukor Meet to the Dudise Gutor Habe Ahoto Tinigoraki Niha Mike to the Hosakota Sisti Zilla Bon Bibagor Bon Bibagor Babe Muror Kamoni Hoipurse Bono Hostel Uporto Kajidongat Ulaise Hunalibak সামাজিক মাধ্যমত ভাইরাল সোনালী বাঘৰ বিচৰণৰ দৃশ্য কোমবাৰে বিয়লি কাজিৰঙাৰ কহৰা বনাঞ্চলত বিচৰণ কৰিছিল বাঘটোৱে টুৰিষ্ট গাইড বিকি শর্মাৰ কেমেৰাত আবদ্ধ এই বিৰল দৃশ্য উদ্যানখনৰ গৱেষণা বিষয়া ৰবিন শর্মাই জনোৱা অনুসৰি কাজিৰঙাত আছে চাৰিটা কৈ সোনালী বাঘ